So hello students, welcome to another session of NCERT chemistry. আমি discuss কৰি আছো class 12 or first chapter which is solutions. In the last class we discussed about molarity, correct? So I hope তোমালোকে molarity numericals খিনি practice কৰিছা, right? আচ্ছা, molarity বিষয়ে এটা ফৰ্মুলা আমি লাষ্ট ক্লাছত দিবলে অকমান পাহৰি গলো, ঠিক আছে? তো এই ফৰ্মুলাটো মই দি দিও, একচুয়ালি এটা NCERT নাই, but still NCERT তাৰ ওপৰত কোৱেশ্চন আছে, ঠিক আছে? তো there is a formula which is called the dilution formula. এটো তোমালোকে লিখি লোৱা, dilution formula এটা আছে. That formula is very simple. It says m1 v1 equal to m2 v2. Simple. m1 v1 equal to m2 v2. Okay? তোমালোকে তাৰ numerical তোমালোকে পাবা তোমালোকৰ এই questions কেটা. You can see this question 1.3. তাতে চোৱাচোন, calculate the molarity কৈছে, ঠিক আছে? A part নহয়, এই B part টো চোৱা, 30 ml of this diluted, দেখিছা না word টো diluted, এই diluted কাৰণে dilution formula, গতিকে এইটো হৈ যাব v1, এইটো হৈ যাব m1, diluted to ইমান ml, গতিকে এইটো v2 হয়। তোমাক molarity ওলাব দিছে, তো আমি কি কৰিম, আমি m1 v1 equals to m2 v2, তো মোক কি ওলাব দিছে, মোক ওলাব দিছে m2 ওলাব দিছে, m2, তো m2 কি হ'ব, ইজি, m1 v1 divided by v2, এইটো পাতি দিলে তোমাৰ আনসাৰ ওলাই যাব, ঠিক আছে? তো ইয়াৰ যোনটো সেকেন্ড পাৰ্টটো দ্যাট ইজ এক্সট্ৰিমলি ইম্পৰ্টেন্ট, তো তোমালোকে এই পাৰ্টটো তোমালোকে ষ্টাৰ মাৰি দিবা, ঠিক আছে? দেন ইয়াৰে এই কোৱেশ্চনটো আমি ডিসকাস অলৰেডি কৰিলো, 1.2 ডিসকাস কৰিলো, ঠিক আছে? ভেৰি ইম্পৰ্টেন্ট, ষ্টাৰ মাৰি দিবা, ঠিক আছে? 1.5 ইজ ভেৰি ইম্পৰ্টেন্ট, এইটো ষ্টাৰ মাৰিবা, ওকে? তো আজি আমি 1.5 টো ডিসকাস কৰিম, তাৰ আগতে তাৰ কনসেপ্টটো আমি জানি লওঁ, আমাক এনসিআৰটি কি কৈছে, এন্ড দ্যাট ইজ molality. I hope সবে নিজৰ এনসিআরটি খন লগত লৈ পেলাই এইখিনি কৰি আছে দেই, বিকজ এই সেশনটোৰ মেইন উদ্দেশ্যই হৈছে যে তোমালোকৰ এনসিআরটি লাইন বাই লাইন হ'ব লাগে। তো molality কি হয়, ইট ইজ অলমোস্ট সিমিলার টু molarity, একে কথা, নাম্বার অফ মোলস, খালি মাস অফ সলভেন্ট ইন কেজি। মোলাৰিটিত কি আছিলে চোৱা, মোলাৰিটিত আছিলে ভলিউম অফ সলিউশন, দেখিছানে? ভলিউম অফ সলিউশন আছিলে, এটো ইৰেজ কৰি দিও। মোলাৰিটিত চোৱা তুমি, মোলাৰিটিত আছিলে ভলিউম অফ সলিউশন, দেখিছা, ভলিউম, কিন্তু ইয়াতে কি আছে চোৱা, ইয়াতে আছে মাস অফ সলভেন্ট, গতিকে ফৰ্মুলাটো আমি কি কৰিম, শর্ট কৰি লম, তো কি হ'ব, নাম্বার অফ মোলস n বাই মাস অফ সলভেন্ট w হৈ যাব, এটো আহিব কেজি। গতিকে মোলাৰিটিৰ নিচিনা আমি ইয়াতো এটা গ্ৰামৰ কাৰণে ফৰ্মুলা বনাই লম, কেনেকুৱা হ'ব, m will be equal to number of moles into 1000 divided by mass of solvent, এটো আহিব গ্ৰামত, ঠিক আছে? তো তাৰ ওপৰত বেস কৰি আমাৰ এটা ইম্পৰ্টেন্ট কোৱেশ্চন যোনটো আছে 1.5, মই এনেকুৱা ধৰণৰ এটা কোৱেশ্চন তোমাক কৰাই দিও, দেন অন দা বেসিস অফ দ্যাট তোমালোকে এটো ইজিলি কৰিব পাৰিবা। ইয়াত তোমালোকে চোৱা কি কি ওলাব দিছে, চোৱা মোলালিটি ওলাব দিছে, মোলাৰিটি ওলাব দিছে, আৰু মোল ফ্ৰেকশন ওলাব দিছে, হয়নে? ডেনসিটি দি দিছে, চোৱা এটো ডেনসিটি দি দিছে। আমি ইয়াৰ আগৰ সেশনটো তোমালোকক মই দেখাইছোই যে ডেনসিটি ইউজ কৰি মোলাৰিটি কেনেকৈ ওলাই, তো সেইটো কনসেপ্ট ইয়াতো আহি যাব। মোল ফ্ৰেকশন কেনেকৈ ওলাই আমি দেখাইছো, হয়নে? ইয়াতে চোৱা মাস পার্সেন্টেজ দিছে 20% মানে কি, 20% মানে 20 গ্রাম, তো এইখিনি তোমালোকে ইজিলি ওলাব পাৰিবা। লেটস স্টিল আৰু মই তোমালোকৰ সুবিধাৰ কাৰণে এটা কোৱেশ্চন এটা কৰাই দিও যোনটো তোমালোকৰ বোৰ্ডত আহিছে, ঠিক আছে? তো লেটস সি হোৱাট ইজ গিভেন ওভাৰ হিয়াৰ। গিভেন কেটা আগতে তোমালোকে লিখি লোৱাটো ভাল। কি আছে চোৱা, কি কৈছে, 10% গ্লুকোজ বুলি কৈছে, হয়নে? তো হোৱাট ইজ গিভেন, গিভেন কি আছে, গিভেন কৈছে যে there is 10% WW গ্লুকোজ। তো ইয়াৰ মিনিং কি, ইয়াৰ মিনিং আমি জানো না, যে 10 গ্রাম গ্লুকোজ আছে তাৰ মানে, বাকি কি হ'ব, বাকি তোমাৰ 90 গ্রাম আছে পানী, হয়নে? টোটাল সলিউশন আছে 100 গ্রাম সলিউশন। এই 100 গ্রাম তো আমাক কিয় লাগে, এইটো আমাক লাগে বিকজ অফ দিস ডেনসিটি, এই ডেনসিটিটো যে আমাক কৈছে, এই ইয়াৰ কাৰণে আমাক লাগিব, এইটো দি আমি মোলাৰিটি ওলাব পাৰিম। আমি এটা ইয়াৰ আগৰ সেশনত ইয়াৰ নিউমেৰিকেল কৰিছো, এবাৰ চাই ল'বা তোমালোকে যদি চোৱা নাই, বাৰু নেভাৰদলেছ এতিয়া চোৱা ইয়াত কি দিছে, কি কি ওলাব দিছে চোৱা, আমাক এটা ওলাব দিছে মোলাৰিটি, ওকে? মোলাৰিটিৰ ফৰ্মুলা কি, m নাম্বার অফ মোলস ইনটু 1000 বাই মাস অফ সলভেন্ট ইন গ্রাম, গ্রাম। মাস অফ সলভেন্ট কিমান দিয়া আছে চোৱা, 90 গ্রাম, এইটো আছে আমাৰ তাত, w টো মোৰ তাত আছে, এই মোৰ তাত n নাই, পাতি লওঁচোন আমি, এইটো আছে 1000 টো থাকিলেই, 1000 থাকিল, এফালে এইটো 90 হৈ গ'ল, নাম্বার অফ মোলটো নাই, তো মই নাম্বার অফ মোলটো উলিয়াই ল'ব লাগিব আগতে, হয়নে?
number of mole of solute এইটো আছে গ্লুকোজ okay তো number of moles of glucose কি হ'ব given mass by molar mass glucose or molar mass যোনে যোনে নাজানা লিখি লোৱা glucose or molar mass is 180 gram per mole ঠিক আছে তো এইটো ইজিলি আমাৰ ওলাই যাব এইটো হ'ব 180 এইটো হৈ গ'ল গ্ৰাম এইটো হৈ গ'ল গ্ৰাম per mole তো এইটো হৈ গ'ল 1/18 যদি তোমালোকে ক্যালকুলেট কৰা তো 1/18 will be how much মাৰি চাও 0.055 mole okay তো এইটো যদি ইয়াতে পাতি দিয়া আনসাৰ ওলাই যাব 0.055 into 1000 divided by 90 if you do this তেতিয়া হলে please every student যোনে যোনে ভিডিওটো চাই আছে ক্যালকুলেশন বোৰ ফাস্ট কৰিবলৈ ট্রাই কৰা এবোৰ এবাৰ কৰিলে নহব তোমালোকে দুবাৰ তিনিবাৰ প্ৰ্যাকটিস কৰিব লাগিব তেতিয়াহে আহিব দেই এবাৰ কৰিলে এইটো আনসাৰ নোলাই কেতিয়াও ঠিক আছে বহুত স্লো হ'ব ইমান স্লোতে তুমি নিউমেৰিকেল এটা কৰি লাভ নাই নহয় গোটে টাইম গুছি যাব তোমাৰ পেপাৰৰ বাৰু এটা যেটা সলভ কৰিবা your answer will be coming out to be 0.617 ইমান মোলাল so this is your first part তো প্ৰথমটোৰ আনসাৰ মোৰ ওলাই গল ঠিক আছে মোলালিটি ওলাই গল নেক্সট পাৰ্ট আছে মোৰ মোলাৰিটি তো মোলাৰিটিৰ কাৰণে আমি এটা বেলেগ কালাৰ লৈলো again মোলাৰিটি কেনেকৈ ওলাম আকৌ একে ফৰ্মুলা নাম্বাৰ অফ মোল ইনটু 1000 বাই ভলিউম এটা মোক এই ভলিউমটো কেনেকৈ ওলাম আমি আগৰ সেশনত মই দেখাইছিলো আমি ডেনসিটিটো ইউজ কৰিব লাগিব নাম্বাৰ অফ মোলটো মোটাৰ আছে নাম্বাৰ অফ মোলটো হৈ গল ইমান 0.055 তো এইটো হ'ব 0.055 into 1000 by v টো কেনেকৈ ওলাম ডেনসিটি ইউজ কৰি পেলাই ঠিক আছে তো হাউ ডিড ইউ ডু দিস কেনেকৈ কৰিছিলো তোমালোকৰ মনত আছে নে এইটো মই মুছি লম এইখিনি মই মুছি লম ওকে তো ডেনসিটি ইজ ইকুয়াল টু মাস বাই ভলিউম হয়নে গটিকে ভলিউম ইজ ইকুয়াল টু হোৱাট মাস বাই ডেনসিটি মাস কিমান হ'ব 100 গ্ৰাম অফ সলিউশন এটো মাস তো সলিউশনৰ মাস হৈছে 100 ডেনসিটি আছে 1.20 1.2 তো এটো দি তোমাৰ ভলিউম ওলাই যাব গট ইট এটো তোমাৰ ইজিলি ভলিউম ওলাই যাব তো হাউ মাচ ভলিউম are we getting এটো মই ক্যালকুলেট কৰিব লাগিব ভলিউম তো এটো যদি কৰা ক্যালকুলেট কৰিলে this comes out to be 83.3 ml ঠিক আছে ml আহিব 83.3 ml ঠিক আছে কিয় কাৰণ 100 গ্ৰামত আছে আৰু 1.2 গ্ৰাম per ml আছে দেখিছা নে ইউনিটটো গ্ৰাম per ml আছে তো obviously গ্ৰাম কাটা যাব ml আহি যাব তো 83.3 গতিকে এই ভলিউমটোৰ জায়গাত মই পাতি দিম 83.3 এইটোৰ জায়গাত মই পাতি দিও 83.3 if you solve this তেতিয়া হলে আমি কিমান পাম আমি পাম almost how much 0.67 ইমান মান পাম and again please make sure that you make your calculations faster okay তো মই মোলাৰিটি পালো 0.67 গটিকে মোৰ এটো হৈ গল নেক্সট মোক ওলাব দিছে মোল ফ্ৰেকশন তো মোল ফ্ৰেকশন কেনেকৈ ওলাম আচ্ছা মোল ফ্ৰেকশনৰ কাৰণে এটাটো মোটাৰ আছে হয়নে মোটাৰ এটা নম্বৰ অফ মোল আছে মোক ওয়াটাৰৰ নম্বৰ অফ মোলস লাগিব মোক লাগিব ওয়াটাৰৰ নম্বৰ অফ মোলস গটিকে I'll change my color মোক লাগিব নম্বৰ অফ মোলস অফ ওয়াটাৰ কিমান হ'ব given mass আছে 90 গ্ৰাম ওয়াটাৰৰ মোলাৰ মাস হৈছে 18 গ্ৰাম তো গটিকে এটো 5 মোল আছে তো therefore mole fraction কি হ'ব mole fraction তো কেনেকৈ ওলাই আমি জানোৱে নহয় mole fraction will be mole fraction of প্ৰথমতে গ্লুকোজ ওলাই লওঁ কিমান হ'ব 0.5055 number of moles of glucose divided by total 0.055 plus 5 এটো হ'ব তোমাৰ mole fraction তো mole fraction of glucose if you do this তেতিয়া হলে তোমাৰ আহিব 0.011 এটো হৈ গল mole fraction of glucose গটিকে mole fraction of water কিমান হ'ব 1 ৰ পৰা মাইনাস কৰি দিয়া 1 minus 0.011 হয় নহয় simply 1 minus 0.011 কৰি দিয়া তেতিয়া হলে your answer comes out to be how much এটো তোমালোকে কৰিলে পাবা 0.989 এটো these are your answers হৈ গল তো যদি তুমি ইয়াৰ আনসাৰ কেটা যদি চোৱা
তেনেহলে আমি ফাইনালি যদি আনসাৰ কেটা লিখিব লাগে তেনেহলে কি হ'ব মোলাৰিটি আমি কিমান পালো মোলাৰিটি আমি পালো 0.67 মোলাৰ হয়নে মোলাৰিটি আমি কিমান পাইছিলো বা মোলাৰিটি আমি কিমান পাইছিলো আই থিংক ইমানে উছৰে পাজৰে আছিল 0.6261 এনেকুৱা কিবা আছিল 628 ধৰাচোন 62 মোলাৰ আছিল আৰু মোল ফ্ৰেকশন আমি কিমান পালো মোল ফ্ৰেকশন অফ গ্লুকোজ আমি পাইছো মোল ফ্ৰেকশন অফ গ্লুকোজ আমি পাইছো 0.011 আৰু মোল ফ্ৰেকশন অফ ওয়াটাৰ আমি পাইছো কিমান 0.989 ওকে তো দিজ আৰ आवर आंसर्स ক্লিয়াৰ নে আৰু চোৱা একদম সিমিলাৰ কোৱেশ্চনে হৈছে তোমালোকৰ এই বুকত থকা কোৱেশ্চনটো একে কাম মোলাৰিটি ওলাব দিছে মোলাৰিটি ওলাব দিছে মোল ফ্ৰেকশন ওলাব দিছে খালি ইয়াতে গ্লুকোজৰ জায়গাত দিছে ki আৰু ডেনসিটিটো চেঞ্জ কৰি দিছে মাস পাৰ্চেন্টেজটো 20% কৰি দিছে ইয়াতে কিমান আছিল ইয়াতে 10% আছিল হেতুৱে তো আই হোপ তোমালে কৰিব পাৰিবা তো প্লিজ ট্ৰাই কৰা এন্ড লেট মি নো ইন দা কমেন্ট সেকশন আনসারসবোৰ পাৰিছানে নাই যদি ভিডিও কেটা চাই ভাল পাইছা মেক sure you like the video and share it with your friends yeah thank you